অসমীয়া ৰান্ধনীঘৰলৈ আপোনাক স্বাগতম। আজি বনাব লৈছোঁ হালধিৰ চাহ। আমি আটাই গম পাইছোঁৱেই বৰ্তমান বিশ্বত কি গতি হৈ আছে, আৰু আমি আটাই সজাগ হৈছোঁ নাইবা আমি সজাগ হ'ব লাগে, আৰু আমি যিমান সজাগ হৈছোঁ হয়তো আমি তাতকৈ বেছি সজাগ হ'ব লাগে, বিশেষকৈ খোৱা বোৱাৰ ক্ষেত্ৰত, নহয় জানো? গতিকে সেয়ে ভাবিলোঁ আজি আপোনালোকলৈ এটা ৰেচিপি লৈ আহিছোঁ, আৰু সেইটো হ'ল হালধি চাহ। একেবাৰে সহজ, একেবাৰে ইজি, আৰু সাধাৰণতে আমাৰ পাকঘৰত থকা সামগ্ৰীৰ পৰাই আমি এই হালধিৰ চাহকণ বনাব পাৰোঁ। আৰু এই হালধিৰ চাহখনে আমাক ইমিউনিটি চিষ্টেমটো ষ্ট্ৰং কৰি ৰখাত সহায় কৰে, আৰু নানা ধৰণৰ বীজাণু বা বেমাৰৰ বীজাণুৱে আমাক সহজতে আক্ৰমণ কৰিব নোৱাৰিব। গতিকে আহকচোন আজি আমি বনাওঁ হালধিৰ এই চাহকণ। একেবাৰে সহজ, একেবাৰে সাধাৰণ, আৰু বনাওঁতেও বহুত কম সময় লাগে। গতিকে আহক আমি এতিয়া হালধিৰ চাহ বনাওঁ। ইফালে মই এটা চচপেন ল'লোঁ, এতিয়া তাতে দিব লৈছোঁ 1 কাপ ঠাণ্ডা পানী, আৰু লগতে দিম আমি হালধি। হালধি বহুত বেছি দিব নালাগে, আপুনি যদি 1 কাপৰ জোখাৰে বনাইছে তেনেহ'লে সৰু চামুচেৰে অকণমান দি দিব, মানে আধা চামুচতকৈ কম দিব। মই আধা চামুচতকৈ কম দিছোঁ। আৰু তাতে দিব হালধিয়ে কি কৰে আমি জানোৱেই প্ৰত্যেকেই, নহয় জানো? হালধিয়ে আমাক বহুত ধৰণৰ বীজাণুৰ পৰা আমাক হালধিয়ে বচাই ৰাখে, আৰু নানা ধৰণৰ, যেনে আমি দুখ পালে হালধি লগাওঁ, বা আমাৰ কেতিয়াবা হালধি দিয়া গাখীৰো আমি খাওঁ, বহুত ধৰণৰ কথাত আমাক হালধিয়ে হেল্প কৰে, নহয় জানো? বহু ধৰণৰ বীজাণু নাশক একচুৱেলি। এতিয়া তাতে দিম আদা অকণমান দি দিব। আদাও আমাক আদা খালে খুব ভাল লাগে, আৰু আদা দিয়া চাহ অকণমান, যেতিয়া কাহ চৰ্দি হয় তেতিয়া আমি আদা দিয়া চাহ অকণমান খালে ভাল লাগি যায়, নহয় জানো? আৰু এইফালে দিব নেমু অকণমান। নেমু ভিটামিন চি বহুত বেছি পৰিমাণে, প্ৰচুৰ পৰিমাণে থাকে, গতিকে নেমু অকণমান, কেইটুপালমান নেমু দি দিব। আৰু তাতে দিব অকণমান হালধি গোন্ধটো, যদি আপুনি বেয়া পায় তেনেহ'লে হালধি গোন্ধটো কম কৰিবৰ কাৰণে আপুনি কি দিব, অকণমান ডালচেনি গুড়ি। যদি আপোনাৰ ওচৰত ডালচেনি গুড়ি নাই তেনেহ'লে সৰু ডালচেনি এটুকুৰা দিলেও হ'ব। মই চাওঁ, একেবাৰে অকণমান দিছোঁ, মানে একেবাৰে অকণমান আৰু, পিঞ্চ। আৰু তাতে দিব হানি, আৰু যদি আপুনি মিঠা নহ'লেও হয় তেনেহ'লে আপুনি নিমখ দিব পাৰে, আৰু যদি আপোনাক মিঠা লাগে তেনেহ'লে হানি, মই হানি 1 চামুচ দিছোঁ। আৰু এতিয়া ভালদৰে খুব ধুনীয়াকৈ উতলাব, আৰু উতলালে আমাৰ খুব ধুনীয়া এই হালধি দিয়া চাহকাপ, হালধিৰ চাহকাপ ৰেডি হ'ব, আৰু আমাৰ আপুনি এই হালধিৰ চাহৰ সোৱাদ ল'ব পাৰে। বিশেষকৈ আৰু এই বৰ্তমান সময়খিনি আপোনালোকে গম পাইছেই আমাৰ কেনেধৰণৰ সমস্যা আমি সন্মুখীন হৈ আছোঁ, গতিকে আমাৰ ইমিউনিটি চিষ্টেমটো আমি ষ্ট্ৰং কৰিবৰ কাৰণে আমি টেঙা আৰু হালধি বা এনেকুৱা ধৰণৰ আমি কিছুমান বস্তু খাব লাগে, যাতে আমাৰ ইমিউনিটি চিষ্টেমটো আমাৰ ষ্ট্ৰং হয়। আৰু হালধিয়ে আমাৰ বহু ধৰণৰ বেমাৰ বীজাণু আহিব নিদিয়ে, বা হালধিয়ে এটেক কৰিব নিদিয়ে আমাক, বেলেগ বেলেগ ধৰণৰ বীজাণু আমাক এটেক কৰিব নিদিয়ে। গতিকে এতিয়া এইখিনি ভালদৰে উতলাই ল'ব, মই জুইটো অকণমান বঢ়াই দিম, কাৰণ আদাৰ ৰসটো ওলাব লাগিব আৰু হালধিৰ ৰসটো ওলাব লাগিব। আৰু এটা কথা মই এইখিনিতে ক'ব বিচাৰিছোঁ, আপোনাৰ ওচৰত যদি কেঁচা হালধি আছে, ফ্ৰেছ কেঁচা হালধি আছে, তেনেহ'লে আপুনি সেইটো ব্যৱহাৰ কৰিব, সেইটো ব্যৱহাৰ কৰিলে বেছিয়ে ভাল, কাৰণ মোৰ ওচৰত কেঁচা হালধি নাই, গতিকে মই এই পাউডাৰ হালধি ইউজ কৰিছোঁ। আৰু যদি কেঁচা হালধি আছে আপুনি তেনেহ'লে নিঃসন্দেহে আপুনি কেঁচা হালধিহে ইউজ কৰিব। গতিকে এয়া চাওক মই উতলাইছোঁ, খুব ভালদৰে উতলাব, কিন্তু এয়া চাওক আমাৰ হালধীয়া চাহ ৰেডি হ'ল, আৰু অকণমান সোৱাদটো চাই লওঁ কেনেকুৱা হৈছে। খুব ধুনীয়া, একদম মানে বহুত ধুনীয়া টেষ্ট এটা, মানে ধৰক অকণমান টেঙা আৰু অকণমান ডালচেনি পাউডাৰৰ যিটো, ডালচেনি যিটো স্মেল, লগতে হালধি আৰু হানি আটাইখিনি মিলাই খুব ধুনীয়া এইটো হালধীয়া আমাৰ হালধি চাহ ৰেডি হৈছে। এয়া চাওক, এতিয়া আহক আমি এইখিনি চাকি দিওঁ। এতিয়া
আমি হালধি চাহখিনি চাকি লওঁ আহক। এয়া চাওক খুব ধুনীয়া হৈছে। আৰু আপুনি এইখিনি গৰমে গৰমে যে খাব লাগিব বুলি কোনো কথা নাই, আপুনি ঠাণ্ডা কৰিও খাব পাৰে। আৰু যদি ঠাণ্ডা কৰি আপুনি ইয়াত এটুকুৰা আইচ দি দিয়ে তেনেহ'লে আপুনি খাই আৰু ভাল পাব। বিশেষকৈ এতিয়া আমাৰ লাহেকৈ গৰম দিনটো আহিছেই নহয় জানো, গতিকে আপুনি গৰমে গৰমে ইয়াৰ হালধি চাহ আপুনি সোৱাদ ল'ব পাৰে, নাইবা আপুনি ঠাণ্ডা কৰিও আইচ এটুকুৰা দিও আপুনি খাব পাৰে। গতিকে আহক এতিয়া আমি এই বিপদৰ সময়ত আমি আমাৰ ইমিউনিটি চিষ্টেমটো ষ্ট্ৰং কৰোঁ আৰু আমি হেল্ডি থাকোঁ।